নমস্কাৰ নিউজ ইনসাইড আসাম ইউটিউব চেনেলটোৰ অন্য এক নতুন ভিডিঅ'লৈ মই ইফতিকাৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে 27 অক্টোবৰ আৰু আজিৰ আমাৰ আটাইকেইটা খবৰেই অতিকৈ জৰুৰী খবৰ, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। লগতে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এগোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ আমাৰ প্ৰথম খবৰটি এটা আজব খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এতিয়া গাহৰি কুকুৰ নহয় মেকুৰীৰ মাংসৰ অবৈধ ব্যৱসায় চলিছে চীনত। হয়, আপোনালোক সকলোৱে একেবাৰে ঠিকেই শুনিছে, এইবাৰ মেকুৰীৰ মাংসৰ অবৈধ ব্যৱসায় চলাইছে চীনে। এনে তথ্য এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। গাহৰি ছাগলী মাংসৰ নামত মেকুৰী মাংস বিক্ৰী কৰিছে চীনৰ একাংশ ব্যৱসায়ীয়ে। জন্তুৰ মঙহৰ অবৈধ ব্যৱসায় চলোৱাৰ চীনৰ এটা ব্যৱসায়ী গোটৰ কাণ্ডত এতিয়া আচৰিত হৈ পৰিছে বিশ্ববাসী। 1000তকৈও অধিক মেকুৰী ভৰ্তি ট্ৰাক জব্দ চীনৰ ঝাংগিয়াং প্ৰান্তত। কচাইখানালৈ হাজাৰ হাজাৰ মেকুৰী নি থকা অৱস্থাতেই উদ্ধাৰ হৈছে মেকুৰী ভৰ্তি বাহনখন। ভিন্ন প্ৰান্তত মেকুৰীৰ বাকচ ভৰাই মাংসৰ অবৈধ ব্যৱসায় চলাইছিলে চীনৰ ব্যৱসায়ীসকলে। একাংশ পশুকৰ্মী তৎপৰতাত মেকুৰীৰ মাংস অবৈধ ব্যৱসায়ীক আটক কৰিছে আৰক্ষীয়ে। গাহৰি আৰু ভেড়াৰ মাংসৰ সৈতে চীনত বিক্ৰী কৰা হৈছিল মেকুৰীৰ মাংস। এই খবৰ ঈশান নিউজ নামৰ নিউজ পৰ্টেলটিৰ পৰা লোৱা হৈছে। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা ভয়ংকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এই মুহূৰ্তত বিদ্যুৎ বিভাগৰ কাৰ্যালয়ত এৰি দিলে এটা ঘৰিয়াল। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, বিদ্যুতৰ লুকা ভাকুৱে জ্বলাকলা খুৱাইছে সৰ্বসাধাৰণক। বৰ্ধিত বিদ্যুৎ মাচুলে জুৰুলা কৰিছে সকলোকে, কিন্তু এই ক্ষোভৰ বহিঃপ্ৰকাশে ল'লে আচৰিত ৰূপ। ক্ষোভিত ৰাইজে বিদ্যুৎ বিভাগৰ কাৰ্যালয়ত এৰি দিলে এটা ঘৰিয়াল। হয়, বিদ্যুৎ বিভাগৰ কাৰ্যালয়ত আন্দোলন কৰিবলৈ আহি পেলাই এটা ঘৰিয়াল এৰি দিলে। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী চাঞ্চল্যকৰ খবৰ, এটা জানিবলগীয়া খবৰ, যিটো শুনিলে আপোনাৰ কাৰনোম থিয়ৰি উঠিব। কাৰণ এতিয়া দানৱৰূপী ৰূপ লৈছে পিতৃ মাতৃয়ে, নিজৰ সন্তানৰ জ্বলাই দিলে গুপ্তাংগ। হয়, আপুনি ঠিকেই শুনিছে, খুদ পিতৃ মাতৃৰ চৰম নিৰ্যাতনৰ বলি হৈ পৰিছে এতিয়া 5 বছৰীয়া এটি কণমানি শিশু। 5 বছৰীয়া শিশুটিৰ গুপ্তাংগ জ্বলাই দিয়াৰো অভিযোগ এতিয়া পিতৃ মাতৃয়ে। বাক্সাৰ চাউলকাৰাত পিতৃ আৰু মাহীমাকৰ নিৰ্যাতনৰ বলি 5 বছৰীয়া এটি কণমানি শিশু। নাৰায়ণ সাহাৰ প্ৰথমা পত্নী শিশুটিক জন্ম দিয়ে পলাই গৈছিল অন্য পুৰুষলৈ, আৰু তাৰ পাছতেই নাৰায়ণ সাহৰ আৰু দ্বিতীয় পত্নী ৰুমি গামে দীৰ্ঘদিন ধৰি নিৰ্যাতন চলাইছিলে শিশুটিৰ ওপৰত। 8 মাহ পূৰ্বে আইতাকৰ পৰা বলপূৰ্বকভাৱে শিশুটিক লৈ গৈছিল পিতৃ নাৰায়ণ সাহাই। ইয়াৰ পিছতেই পিতৃ নাৰায়ণ সাহা আৰু সতী মাতৃ ৰুমি গামে শিশুটিক অকথ্য নিৰ্যাতন চলোৱা অভিযোগ আহি পৰিছে। আইতাকৰ এজাহাৰৰ ভিত্তিত এতিয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে দানৱৰূপী পিতৃ মাতৃক। শিশু সুৰক্ষা আইনৰ অধীনতে পিতৃ নাৰায়ণ সাহা আৰু মাতৃ ৰুমি গামক গ্ৰেপ্তাৰ কৰা হৈছে। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা জানিবলগীয়া খবৰ, কিয়নো জোঁৱায়েকৰ ঘৰৰ ভিতৰত কোনে পুতিলে শাহুৱেকৰ মৃতদেহ। হয়, আপুনি ঠিকেই শুনিছে, জোঁৱায়েকৰ ঘৰৰ ভিতৰতে ওলাল শাহুৱেকৰ মৃতদেহ। এই মুহূৰ্তত এটা চাঞ্চল্যকৰ খবৰ, নিজৰ জোঁৱায়েকৰ ঘৰৰ ভিতৰত পুতি থোৱা অৱস্থাত উদ্ধাৰ কৰে শাহুৱেকৰ মৃতদেহ। মানকাছাৰৰ ওখৰাবাৰীত উদ্ধাৰ কৰা হৈছে 60 বছৰীয়া বৃদ্ধাৰ মৃতদেহ। জোঁৱায়েকৰ ঘৰৰ ভিতৰত মানকাছাৰ আৰক্ষীয়ে উদ্ধাৰ কৰে মৃতদেহটো। মৃত মহিলাগৰাকী জমিৰুদ্দিন শেখৰ পত্নী মজিমে খাতুন আছিল। কন্যা আমিনা খাতুনে মাতৃক নিৰুদ্দেশ হোৱা বুলি জনাইছিল মানকাছাৰ থানাত বিগত 17 তাৰিখৰ পৰা নিৰুদ্দেশ হোৱা বুলি দিছিলে জাননী। উক্ত জাননীৰ ভিত্তিতে আৰক্ষীয়ে চলাইছিলে অনুসন্ধান। মাটিত পুতি থোৱা অৰ্ধগলিত মৃতদেহ লাভ কৰে আৰক্ষীয়ে, আৰু তাৰ পাছতে বৰ্তমান পলাতক অৱস্থাত আছে জোঁৱাই মনোৱাৰা হুছেইনৰ ঘৰৰ সকলো সদস্য। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এই মুহূৰ্তত
মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মালৈ আহি পৰিছে আদালতৰ সমন। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে। এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ, মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মালৈ আহিছে আদালতৰ সমন। আগন্তুক 18 নৱেম্বৰত আদালতৰ হাজিৰ হ'ব লাগিব হিমন্ত বিশ্ব শর্মা। হয়, আমি পুনৰ এবাৰ জনাইছো, আগন্তুক 18 নৱেম্বৰত আদালতত হাজিৰ হোৱাৰ নিৰ্দেশনা দিছে হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াক। ৰাজহুৱা সভাত সোনিয়া গান্ধী আৰু ৰাহুল গান্ধীক অপমানসূচক মন্তব্যৰ অভিযোগ উত্থাপন কৰা হৈছে। উধম সিং নগৰ জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতে জাৰি কৰিলে সমন। আমি পুনৰ এবাৰ জনাইছো, মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মালৈ আদালতৰ সমন আহিছে। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা ভাল খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো এতিয়াৰে পৰা মহিলাসকলে লাভ কৰিব মাহিলী 2500 টকা। এই মুহূৰ্তত জনাইছো এটা ভাল খবৰ, মহিলাসকলৰ বাবে আন এক নতুন ভাল খবৰ। মহিলাসকলে এইবাৰ মাহেকত লাভ কৰিব 2500 টকা। বাইদেউ, খুড়ীদেউ, মাহী, পেহী সকলোৱে লাভ কৰিব এই 2500 টকা। মহিলাসকলৰ বাবে এইবাৰ ন লক্ষ্মী আঁচনি, অৰুণোদয় আঁচনিৰ 1200 টকাৰে ঘৰ নচলে মহিলাৰ। এই কথা অনুভৱ কৰি এইবাৰ ন লক্ষ্মীৰ সিদ্ধান্ত। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এই মুহূৰ্তত এডাল দুডাল নহয় 29ডালকৈ ভয়ংকৰ বিষাক্তযুক্ত খেতি সাপৰ লগত থাকে এটা পৰিয়াল। এই মুহূৰ্তৰ এক চাঞ্চল্যকৰ, এক ভয়ংকৰ খবৰ, এডাল দুডাল নহয় 29ডালকৈ বিষাক্ত সাপৰ সৈতে, বিষাক্ত খেতি সাপৰ সৈতে সংস্থাপন কৰে এটা পৰিয়ালে, সংস্থাপন নহয় সহৱস্থান কৰে এটা পৰিয়ালে। মৰিয়নীৰ শংকৰ বনিয়া নামৰ লোকজনৰ বাসগৃহতেই এই শিহৰণকাৰী ঘটনা সংঘটিত হৈছে। মৰিয়নীৰ হাতীজুৰি চাহ বাগিচাৰ বাসিন্দা শংকৰ বনিয়া নামৰ লোকজন। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এই মুহূৰ্তত এজন ভুৱা সাংবাদিক জালত ফঁচিছে। এজন সাংবাদিক নহয়, 3জনকৈ ভুৱা সাংবাদিক এতিয়া ধৰা পৰিছে। কলগাছিয়াত আটক কৰা হৈছে ভুৱা সাংবাদিকৰ 3টা দল। ধন দাবী কৰি ধৰা পৰিল এই 3 ভুৱা সাংবাদিক। কলগাছিয়াৰ চক্ৰ বিষয়াক দাবী কৰিছিলে ধন। নৱকুমাৰ দাস, দিলীপ তালুকদাৰ আৰু লোকমান হুছেইন নামৰ 3 ভুৱা সাংবাদিকক আটক কৰে আৰক্ষীয়ে। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা বিগ ব্ৰেকিং নিউজ, এটা ভাল খবৰ, কিয়নো এই মুহূৰ্তত জনাইছো বিলুপ্ত কৰা 4খন জিলাক পুনৰ জিলা হিচাপে ঘোষণা কৰা হৈছে। কেৱল ইমানেই নহয়, ইয়াৰ লগতে 81খন উপজিলাও ঘোষণা কৰিছে হিমন্ত চৰকাৰে। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ, এটা জানিবলগীয়া খবৰ, বিলুপ্ত কৰা 4খন জিলাক পুনৰ জিলা হিচাপে, কিয়নো এই মুহূৰ্তত শিক্ষক নিযুক্তিক লৈ এটা বৃহৎ সিদ্ধান্ত ঘোষণা কৰিছে হিমন্ত চৰকাৰে। হয়, আপোনালোক সকলোৱেই একেবাৰে ঠিকেই শুনিছে। এই মুহূৰ্তত জনাইছো প্ৰাথমিক শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত এটা বৃহৎ সিদ্ধান্ত হিমন্ত চৰকাৰৰ। শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত কিছু পৰিৱৰ্তনৰ সিদ্ধান্ত ৰাজ্য চৰকাৰৰ। এতিয়াৰে পৰা টেট পৰীক্ষাৰ মাৰ্কশ্বীটতহে দিয়া হ'ব অধিক গুৰুত্ব। শিক্ষকৰ শিক্ষাগত অৰ্হতা আৰু বি এডৰ নম্বৰৰ পৰাহে লোৱা হ'ব 15%।